সাংসদ নবহৰণীয়াৰ মনোনয়ন বাতিল হৈছে জাতিৰ প্ৰমাণপত্ৰ বিসংগতিৰ বাবে মনোনয়ন বাতিল ৰিটৰ্নিং বিষয়াৰ জাতিৰ ভুৱা প্ৰমাণপত্ৰ দি দাখিল কৰিছিল শপতনামা ৰাভা সম্প্ৰদায়ৰ ভুৱা প্ৰমাণপত্ৰৰে মনোনয়ন দাখিল কৰিছিল নবহৰণীয়াই 10 বছৰ ধৰি বড়ো কছাৰী জনগোষ্ঠী বুলি ভুৱা প্ৰমাণপত্ৰৰে সাংসদ হৈছিল নবহৰণীয়াই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দুজনীয়া বিচাৰপীঠে নবহৰণীয়াৰ প্ৰমাণপত্ৰ ভুৱা বুলি ৰায় দিয়াৰ পিছত ৰাভা সম্প্ৰদায়ৰ প্ৰমাণপত্ৰৰে দাখিল কৰিছিল মনোনয়ন আমি পুনৰ জনাইছোঁ এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ সাংসদ নবহৰণীয়াৰ মনোনয়ন বাতিল জাতিৰ প্ৰমাণপত্ৰ বিসংগতিৰ বাবে মনোনয়ন বাতিল ৰিটাৰ্নিং বিষয়াৰ জাতিৰ ভুৱা প্ৰমাণপত্ৰ দি দাখিল কৰিছিল শপতনামা ৰাভা সম্প্ৰদায়ৰ ভুৱা প্ৰমাণপত্ৰৰে মনোনয়ন দাখিল কৰিছিল নবহৰণীয়াই 10 বছৰ ধৰি বড়ো কছাৰী জনগোষ্ঠীৰ বুলি ভুৱা প্ৰমাণপত্ৰৰে সাংসদ হৈছিল নবহৰণীয়াই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দুজনীয়া বিচাৰপীঠে নবহৰণীয়াৰ প্ৰমাণপত্ৰ ভুৱা বুলি ৰায় দিয়াৰ পিছত ৰাভা সম্প্ৰদায়ৰ প্ৰমাণপত্ৰৰে দাখিল কৰিছিল মনোনয়ন We have 15 validly nominated candidates now, and by tomorrow 3 PM, till tomorrow 3 PM, the candidates who are willing to withdraw their nomination can withdraw their nomination. See, Nava Kumar Sarania nomination is rejected by the returning officer, so and they speaking on the regime to leave us.